নমস্কাৰ। নৈৰ সমান ববগুণ, আইৰ সমান হবগুণ। সকলো আই মাতৃলৈ মাতৃ দিৱসৰ বহুতো মৰম তথা শ্ৰদ্ধা জ্ঞাপন কৰি স্বনামধন্য কবি আনন্দ চন্দ্ৰ আগৰৱালাদেৱৰ এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ শিৰোনাম মৰমৰ আই। কোনে মোক তুলি তালি কৰিলে ডাঙৰ, মৌ সনা মিঠা মাতে পাহৰি ভাগৰ। কৰিছিল স্নেহ মোক দুগালত চুমা খাই, তেওঁৱে মোৰ পূজনীয়া মৰমৰ আই। চেনেহৰ চকু পানী ধাৰেৰে বোৱাই, কোনে মোক ৰাখিছিল বুকুত শুৱাই। টোপনিত লাল কাল মুখনি চাই, তেওঁৱে মোৰ পূজনীয়া মৰমৰ আই। কান্দিছিলোঁ যেবে নৰিয়াত দুখ পাই, একেথিৰে কোনে মোৰ মুখলৈ চাই। মৰো বুলি কান্দিছিল কাঢ়ি হুমুনিয়া, তেওঁৱে মোৰ পূজনীয়া মৰমৰ আই। হৈছিলোঁ থিয় যেবে অ'ত ত'ত ধৰি, পৰিলেনো কোনে গৈ ততালিকে লৰি। নিচুকাইছিল মোক নাম গুণ গাই, তেওঁৱে মোৰ পূজনীয়া মৰমৰ আই। মোৰ প্ৰতি এনে যাৰ মৰম অসীম, কেনেকৈ সিজনাক মই পাহৰিম। চেনেহ ভকতি মোৰ বাৰক সদায়, তজু চৰণত হেৰা মৰমৰ আই।